নমস্কার, পুনৰবাৰ এই নতুন ভিডিও লৈ মই পংখী বৰা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আৰু এতিয়া বনাবলৈ ওলাইছো মাটনৰ গ্ৰেভি। আৰু এতিয়া মই বস্তুখিনি ৰেডি কৰি লৈছো। এই ডালচেনি মোৰ ঘৰৰ আকৌ দেই, কাটি এটাতে হালধি আৰু জিৰা পাউডাৰ, তাৰপিছতে অলপমান জলকীয়াৰ গুড়ি, পানী অলপমান দি পেলাই মিক্স কৰি ল'ম। মই এইখিনি মছলাই ব্যৱহাৰ কৰিম, তাতকৈ বেছি মছলা মই আৰু ব্যৱহাৰ নকৰোঁ। এতিয়া কেৰাহীত তেল দি দিলোঁ আৰু অলপমান তেলখিনি গৰম হোৱালৈ ৰ'ম। তাৰপিছতে দি দিলোঁ পিঁয়াজ। পিঁয়াজখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম, অলপ ৰঙাচুৱাকৈ ফ্ৰাই কৰি লৈ পেলাই দিলোঁ তেজপাত, আৰু এই তেজপাতখিনিও কিন্তু ঘৰৰে। তাৰপিছতে পিঁয়াজখিনি আৰু তেজপাত যে দিছিলোঁ সেয়া অলপমান ৰঙা কৰি পেলাই ভাজিম। ভজাৰ পিছতে গোটা যোনখিনি গৰম মছলা আছিলে সেইখিনি দিম। সেইখিনি দি পেলাই অলপমান ফ্ৰাই কৰি এতিয়া দি দিম আদা আৰু নহৰুৰ পেষ্ট, আৰু তাৰপিছতে আকৌ ভালকৈ ফ্ৰাই কৰি ল'ম বস্তুখিনি। ফ্ৰাই কৰি পেলাই যেতিয়া অলপমান তেল এৰিব আৰু অলপমান ৰঙা হোৱা নিচিনা দেখিম আদা নহৰু আৰু পিঁয়াজখিনি, আমি তাৰপিছতে দি দিম আমাৰ মাংসখিনি। মাংসখিনি দি পেলাই আমি ধুনীয়াকৈ ভাজিম। আৰু আপোনালোকে ছাগলী মাংস হওক বা চিকেন যিয়েই নহওক, ভাজিলেহে খাবলৈ সোৱাদ হয়। আৰু মোৰ আৰু বেয়া এটা স্বভাৱ আছে, মই মিনিটে মিনিটে হাত ধুই থাকোঁ। যিহেতু মই মাংসখিনি কেৰাহীত বনাইছোঁ গতিকে অলপমান ভালকৈ ফ্ৰাই কৰিম, কাৰণ কিয় যেতিয়া আপুনি মাংসটো ভালকৈ ফ্ৰাই কৰিব তেতিয়াহে আচলতে খাবলৈ সোৱাদ হয়। প্ৰেছাৰ কুকাৰতো বনাব পাৰে আপোনালোকে। অলপমান ভাজি হোৱাৰ পিছত মই মছলাখিনি যে পানীৰে সৈতে তিয়াই থৈছিলোঁ সেই মছলাখিনি দি পেলাই অলপমান ঢাকনাখন মাৰি দিম। মনত ৰাখিব আপোনালোকে যেতিয়া ঢাকনাখন মাৰি দিব তেতিয়া গেছটো সদায় চিমত ৰাখিব। মাংসখিনি ঢাকি থৈ যোৱা 5 মিনিট হৈছে আৰু 5 মিনিটৰ পিছত এনেকুৱা হ'ব দেখিবলৈ। এতিয়া মই দিছোঁ সোৱাদ অনুসৰি নিমখ। যিহেতু আজিৰে মাংসখিনি অমিতাৰে বনাম গতিকে অমিতাখিনি দি লৈছোঁ। দি পেলাই যোনখিনি মছলা পানীৰে সৈতে তিয়াই থৈছিলোঁ সেই মছলাখিনি দিম। দি পেলাই মাংসখিনি সিজিবলৈ এৰি দিম। আৰু আপোনালোকে দেখিছেনে, মই কিন্তু মছলাখিনি একেবাৰতে দিয়া নাই, মই ভাজি ভাজিহে মছলাখিনি দি আছোঁ। এতিয়া মই ভাজি হ'ল আৰু অকণমান মছলা যিমানখিনি আছিলে সেইখিনি দিম। দি পেলাই আকৌ অলপমান ভাজিম। ভজাৰ পিছত ঢাকনাখন মাৰি দিম। দি পেলাই তাৰপিছতহে মই পানী দি পেলাই অলপমান পানীখিনি শুহিবলৈ এৰি দিম। বহুতে মাংসত কিন্তু গৰম পানী ব্যৱহাৰ কৰে, মই কিন্তু মাংসত একেবাৰে গৰম পানী ব্যৱহাৰ নকৰোঁ। মই যিমান পাৰোঁ ঠাণ্ডা পানী ব্যৱহাৰ কৰোঁ, কাৰণ কিয় গৰম পানী ব্যৱহাৰ কৰিলে আমি বেছি ভাজিবলগীয়া নহয় আৰু মাংসখিনি খাবলৈ ইমান সোৱাদ নহয়। আৰু এতিয়া মই অলপমান দিছোঁ কচুৰি মেথি। আৰু মোৰ মাংসখিনি বনাই হৈ গ'ল আৰু লিখিবলৈ এনেকুৱা হৈছে আৰু খাবলৈ বহুত সোৱাদ হৈছে। দেউতাহঁতে খালে, এতিয়া মই খাবলৈ লৈছোঁ। আৰু আপোনালোকেও এনেকৈ কেতিয়াবা চিম্পলকৈ অমিতাৰে ছাগলী মাংস বনাই খাবচোন, বহুত বেছি ভাল লাগে। আৰু মোৰ আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে এটা লাইক কৰিব, আৰু লগতে এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই আপোনালোকক লগ পাম মোৰ অন্য এটি ভিডিঅ'ত। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই।